নমস্কাৰ, চতুৰ্থ শ্ৰেণীৰ সমূহ ছাত্ৰ ছাত্ৰীক মই মনোজ বৰাই স্বাগতম জনাইছোঁ। আৰু আজি মই তোমালোকৰ লগত তোমালোকৰ পৰিৱেশ বিজ্ঞানৰ পাঠ নম্বৰ 4 ৰাষ্ট্ৰীয় দিৱস এই পাঠটোৰ কিছু কথা আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। আহোঁ ছাত্ৰ ছাত্ৰীসকল, আমি এই পাঠটোৰ কিছু কথা আলোচনা কৰোঁ। ছাত্ৰ ছাত্ৰীসকল, ৰাষ্ট্ৰীয় দিৱস ইয়াতে এটা পদ্য দিছে আমি পঢ়িলোঁ আহা, তিনিবৰণীয়া জাতীয় পতাকা বতাহত উৰি নাচে, ওপৰে গেৰুৱা মাজত বগা তলত সেউজীয়া ৰং আছে, মাজৰ গ্ৰাহ নীলা অশোক চক্ৰত 24 দণ্ড আছে, ৰাষ্ট্ৰীয় দিৱসৰ পতাকাখনিক সকলোৱে সন্মান যাচে। ছাত্ৰ ছাত্ৰীসকল, এটা অতি সুন্দৰ কবিতা নহয়নে? এই কবিতাটিত আমাৰ ৰাষ্ট্ৰীয় পতাকাখনৰ বিষয়ে কিছু কথা বৰ্ণনা কৰিছে। চোৱাচোন, ইয়াত প্ৰথম শাৰীত কৈছে যে তিনিবৰণীয়া জাতীয় পতাকা বতাহত উৰি নাচে, অৰ্থাৎ আমাৰ যিখন ৰাষ্ট্ৰীয় পতাকা বা জাতীয় পতাকা হয়, এই জাতীয় পতাকাখন কেইটা ৰঙৰ বাৰু? 3 ৰঙৰ। সেইবাবে ইয়াত কৈছে তিনিবৰণীয়া জাতীয় পতাকা বতাহত উৰি নাচে, বতাহত যেন নাচিহে আছে, ওপৰত গেৰুৱা মাজত বগা। ওপৰত কেনেকুৱা ৰং আছে? গেৰুৱা ৰং, আৰু মাজত বগা ৰং আছে, আৰু তলত কি আছে? সেউজীয়া ৰং আছে। মাজৰ গাহ নীলা অশোক চক্ৰত 24 দণ্ড আছে, আৰু মাজৰ যিখন শুকুলা বা বগা অংশ হয়, এই অংশ, এয়া চোৱা, তোমালোকৰ এয়া ছবিত দেখুওৱা হৈছে, ইয়াৰে মাজত কি আছে? অশোক চক্ৰত 24 দণ্ড আছে। এয়া চোৱা, ইয়াতে এই যে দেখুওৱা হৈছে, গতিকে ইয়াতে কেইডাল দণ্ড আছে? ইয়াত 24 দণ্ড আছে। ৰাষ্ট্ৰীয় দিৱসত পতাকাখনিক সকলোৱে সন্মান যাচে, আৰু আমাৰ যেতিয়া ৰাষ্ট্ৰীয় দিৱস হয়, সেই ৰাষ্ট্ৰীয় দিৱসত যেতিয়া ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰা যায়, আৰু সেই সময়ত আমাৰ জাতীয় পতাকাখনক সকলোৱে কি যাচে? সন্মান যাচে। অৰ্থাৎ আমাৰ এতিয়া আহি আছে স্বাধীনতা দিৱস, 15 আগষ্টৰ দিনাখন স্বাধীনতা দিৱসত আমি যেতিয়া ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰিম, বা আমাৰ গণতন্ত্ৰ দিৱসত যেতিয়া 26 জানুৱাৰী দিনাখন ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰোঁ, আমি তেতিয়া সকলোৱে ৰাষ্ট্ৰীয় পতাকাক কি কৰোঁ? সন্মান কৰোঁ, নহয় জানো? গতিকে এই কথাখিনিকে ইয়াত কোৱা হৈছে। ছাত্ৰ ছাত্ৰীসকল, আহাচোন আমি ইয়াৰ পৰৱৰ্তী অংশ আলোচনা কৰোঁ। ইয়াত কৈছে যে সকলো দেশৰে নিজা নিজা জাতীয় পতাকা থাকে। যেনেকৈ আমাৰ ভাৰতবৰ্ষ এখন দেশ, আমাৰ জাতীয় পতাকাখন যেনেকৈ তিনিটা বৰণৰ, তিনিবৰণীয়া জাতীয় পতাকা বুলি কৈছে আমাৰ জাতীয় পতাকাখনক, ঠিক সেইদৰে আন আন দেশবিলাক যেনেকৈ আমেৰিকা, চীন, বাংলাদেশ, পাকিস্তান, জাপান, এই সকলোবোৰে, এনেকুৱা অষ্ট্ৰেলিয়া, বা বিভিন্ন ধৰণৰ এনেকুৱা দেশবিলাকৰ প্ৰত্যেকৰে নিজা নিজা কি আছে? জাতীয় পতাকা আছে। এই জাতীয় পতাকাসমূহে নিজ নিজ দেশৰ ঐতিহ্য বহন কৰে, আৰু প্ৰত্যেকৰে জাতীয় পতাকাবিলাক একে নহয়। প্ৰত্যেকৰে জাতীয় পতাকাখিনি তেওঁলোকৰ দেশৰ নিজৰ নিজৰ কি হয়? ঐতিহ্য সেই পতাকাখনে বহন কৰে। আমাৰ দেশ ভাৰতবৰ্ষৰ জাতীয় পতাকাখনৰ 3 ৰং থাকে, বাবে ইয়াক ত্ৰিৰংগ পতাকা বুলিও কোৱা যায়। তোমালোকে এই ছবিটো চোৱাচোন, তোমালোকে ইয়াত এখন তোমালোকক জাতীয় পতাকাৰ চিত্ৰ ইয়াত দেখুওৱা হৈছে। ইয়াতে তোমালোকে ধুনীয়াকৈ স্পষ্টকৈ দেখিছা যে আমাৰ যিখন জাতীয় পতাকা, ইয়াত 3 ৰং আছে, সেইবাবে আমাৰ পতাকাখনক ত্ৰিৰংগ পতাকা বুলিও কোৱা যায়। 1947 চনৰ 22 জুলাইত এই ত্ৰিৰংগ পতাকাখনে ভাৰতৰ জাতীয় পতাকা হিচাপে স্বীকৃতি পাইছিল। গতিকে 1947 চনৰ 22 জুলাইত, অৰ্থাৎ আমাৰ 1947 চনৰ 15 আগষ্টত ভাৰত স্বাধীন হৈছিল, তাৰে ঠিক 1 মাহৰ আগত 22 জুলাই দিনাখন কি হৈছিলে? আমাৰ ত্ৰিৰংগ পতাকাখনক ভাৰতৰ জাতীয় পতাকা হিচাপে স্বীকৃতি দিয়া হৈছিল। গতিকে ছাত্ৰ ছাত্ৰীসকল, এই কুৱেশ্যনটো তোমালোকে মনত ৰাখিবা, কেতিয়াবা সুধিব পাৰে যে কিমান চনৰ কিমান তাৰিখে আমাৰ ত্ৰিৰংগ পতাকাখনক স্বীকৃতি দিয়া হৈছিল, যে 1947 চনৰ 22 জুলাইত। এই জাতীয় পতাকাখন আমাৰ দেশৰ গৌৰৱ। গতিকে এই আমাৰ যি জাতীয় পতাকাখন আছে, এইখন আমাৰ দেশৰ গৌৰৱ। আমাৰ জাতীয় পতাকাখনৰ ৰংবোৰ বেলেগ বেলেগ ভাৱৰ প্ৰতীক বুলি কৈছে। আমাৰ যিখন জাতীয় পতাকা আছে, ইয়াত যি 3 ৰং আছে, এই প্ৰত্যেকটো ৰঙে কিন্তু বেলেগ বেলেগ এটা ভাৱৰ, মানে এটা বেলেগ বেলেগ ভাৱৰ কি কৰে, ই প্ৰতীক হিচাপে, প্ৰতীক হৈ পেলাই ই আমাক জাতীয় পতাকাখনৰ 3 ৰং দিয়া হৈছে। গতিকে জানি লওঁ আহা, এই কথাকেইটা তোমালোকৰ বাবে অত্যন্ত প্ৰয়োজনীয়। অকল ছাত্ৰ ছাত্ৰীসকলৰ বুলি নহয়, আমি সকলোৱে এই কথাকেইটা জনাটো উচিত, যে ইয়াত কৈছে যে গেৰুৱা ৰং যি আছে আমাৰ ওপৰত, যি গেৰুৱা ৰং আছে, এই গেৰুৱা ৰংটো হৈছে ত্যাগ, দেহ প্ৰেম আৰু সাহসৰ প্ৰতীক। গতিকে এই গেৰুৱা ৰংটোৱে আমাৰ দেশখন, যে আমাৰ এখন ত্যাগী দেশ, দেহ প্ৰেম, মানে ত্যাগ, দেহ প্ৰেম আৰু সাহস, গতিকে এই 3 কথা আমাৰ গেৰুৱা ৰংটোৰ দ্বাৰা প্ৰকাশ পায়।
মাজর যে বগা রং আছে ই সত্য আর শান্তির প্রতীক। গতি বগা রংটে কি ঐতিহ্য বহন করে? সত্য আর শান্তি। তলত থাকা সেউজিয়া রঙে কৃষি আর প্রগতির প্রতীক। গতি তলর যে সেউজিয়া রং আছে এই হচ্ছে কৃষি আর প্রগতির প্রতীক। ছাত্র ছাত্রী সকল এইকটা কথা তোমালে খুব সুন্দরভাবে মনে রাখবা। গেরুয়া রংটি হল ত্যাগ আর দেহপ্রেম আর সাহসর প্রতীক। মাজর যে শুকুলা বা বগা রং ই সত্য আর শান্তির প্রতীক। সেউজিয়া রংটি হচ্ছে কৃষি আর প্রগতির প্রতীক। বগা অংশর মাজর যে গ্রাহ নীলা রঙের অশোক চক্র থাকে এই চক্রটোর গতিশীলতার প্রতীক। গতিশীলতা ইয়ার গ্রাহ নীলা রঙে আকাশ আর সমুদ্র বুঝায়। গতি মাজর যে অশোক চক্র থাকে এই অশোক চক্রটো আঁতরপা দেখোতে আমার কলা নিচিনা লাগে কিন্তু কলা রঙের নহয়। কেনেকুয়া রঙের হয়? গ্রাহ নীলা রঙের হয়। আর এই নীলা রংটে আকাশ আর সমুদ্র বুঝায়, মানে সাগর আর আকাশক বুঝায়। লগতে এই নীলা রংটে গতিশীলতার প্রতীক, মানে উন্নয়নের। আমার দেশখন যে গতিশীল অর্থাৎ উন্নতির জহলাত আমার দেশ ক্রমান্বয়ে যে অগ্রগতি হয়ে গৈ আছে, আগবাহি গৈ আছে, সেই গতিশীলতার কথা আমার অশোক চক্রটোয়ে বর্ণনা করে। গতি ছাত্র ছাত্রী সকল নিশ্চয় তোমালে আমার জাতীয় পতাকাখনক কিয় তিরঙ্গ পতাকা বলে কয় গম পালা। আর এই তিরঙ্গ পতাকার তিনটা রঙের কি কি ভাব বা ইয়াতে কি কি ঐতিহ্য লুকাই আছে তিনটা রঙের অন্তরালত এই কথাখিনিও তোমালে নিশ্চয় বুঝব পারিছা। ছাত্র ছাত্রী সকল অশোক চক্রর বিষয়ে আমি আর কিছু কথা চাও আহা। অশোক চক্রটক ধর্মচক্র বলে কোয়া যায়। ছাত্র ছাত্রী সকল মনে রাখবা এই কুয়েশনটি কেতিয়াবা সুধে যে অশোক চক্রর আনটো নাম কি বা অশোক চক্র কি বলে জানা যায়। উত্তর হল ধর্মচক্র। হারনাথর অশোক স্তম্ভর পর এই চক্রটি লওয়া হয়েছে। হারনাথর যে অশোক স্তম্ভ আছে এই অশোক স্তম্ভর তার একটা চক্র আছে, মানে চকরি আছে, এই চক্রটি আমার তারপর আনি পেলায় আমার জাতীয় পতাকার সুমাজত অর্থাৎ শুকুলা অংশর মাজত বগা অংশর মাজত ইয়াক স্থাপন করেছে। চক্রটোত চৌবিশডাল দণ্ড আছে। গতি এই চক্রটোত কি আছে? চৌবিশডাল দণ্ড আছে। ছাত্র ছাত্রী সকল আহাচনীয় পরবর্তী অংশ চাও। জাতীয় পতাকা ব্যবহার কিছু নিয়ম। ছাত্র ছাত্রী সকল জাতীয় পতাকায় যেহেতু আমার দেশখনের ঐতিহ্য আর এই দেশখনের সম্মান এই জাতীয় পতাকায় বহন করে, সেইভাবে জাতীয় পতাকাখন আমি সাধারণ যিকোনো ধরনের অন্য পতাকার নিচিনাক আমি ইয়াক যতে ততে ব্যবহার করব নোৱাৰো। আর এই জাতীয় পতাকাখনক আমি যদি যধে মধে যতে ততে ব্যবহার করো তেনেহলে এই জাতীয় পতাকাখনের সম্মান নাথাকিব। সেইভাবে জাতীয় পতাকাখন ব্যবহারের বাবে কিছু নিয়ম নির্ধারিত আছে আর এই নিয়মসমূহ আমি প্রত্যেকজন ভারতীয় বা প্রত্যেকে আমি জানাতো উচিত। ছাত্র ছাত্রী সকল নিয়মাবলীসমূহ তোমালোকৰ ইয়াত সুন্দরভাবে দিছে, আহাচোন আমি নিয়মসমূহ আলোচনা করো। প্রথম নিয়ম দিছে যে সূর্য উদয় হওয়ার পিছত পতাকাখন উত্তোলন করিব লাগে আর সূর্য অস্তর যাওয়ার আগতে নমাব লাগে। তোমালোকে নিশ্চয় দেখিছা যে আমি সাধারণতে যেতিয়া আমার স্কুলতে হোক বা অন্যান্য অনুষ্ঠান প্রতিষ্ঠানত যেতিয়া আমি স্বাধীনতা দিবস আর গণতন্ত্র দিবসের দিনা আমার জাতীয় পতাকা উত্তোলন করো তেতিয়া আমি সদায় সূর্য উদয় হওয়ার পিছতহে জাতীয় পতাকাখন উত্তোলন করো। আর কি হয়? সূর্য অস্ত যাওয়ার আগতে এই জাতীয় পতাকাখনক কি করা যায়? নমুয়া যায়। গতি এইটো একটা নিয়ম, মানে রাতির ভাগত জাতীয় পতাকাখন উত্তোলন করে থা না যায়। তারপর দিছে জাতীয় পতাকাখন উত্তোলন করতে গেরুয়া রংটো সদায় উপর থাকিব লাগে। কেতিয়াবা এনেকুয়া হওয়া যায়, হওয়া দেখা পোৱা যায় যে এই জাতীয় পতাকাখন যেটা লগোৱা যায় যদি অসাবধানতা আর ফলত বা ইমান এটা যদি আমি লক্ষ্য নকরো তেতিয়া চোৱা এই জাতীয় পতাকাখনের গেরুয়া রংটো তললেও আহিব পারে কিন্তু হেতু শুদ্ধ নহয়। জাতীয় পতাকাখনের সদায় গেরুয়া রংটো উপর ফালে রখা যায়। উপরে গেরুয়া, মাজত শুকুলা আর তলত শ্যামল, এইটাই হয়েছে আমার রাষ্ট্রীয় পতাকাখনের যে তিনটা রং এইটো ক্রমত রখাটো উচিত। জাতীয় পতাকাখন উত্তোলন করতে সদায় গেরুয়া রংটো উপর থাকিব লাগে। জাতীয় পতাকাখন টেবুল বা অইন কোনো বস্তুর উপর পারিব নালাগে। ছাত্র ছাত্রী সকল জাতীয় পতাকাখন এখন সাধারণ কাপড় নহয়, ই আমার গোটেই দেশের ঐতিহ্য সন্মান স্বাভিমান এই জাতীয় পতাকাখনত যেহেতু অন্তর্নিহিত হয়ে থাকে। গতি ইয়াক কোনো সাধারণ কাপড়ের দরে টেবুল বা অন্য কোনো বস্তুর উপর কেতিয়াও পারিব নালাগে। গতি এনে ভুল আমি কেতিয়াও করিব নালাগে। পতাকাখন ঘর বা কোনো ঠাইত যেনে তেনে ওলোমাই থব নালাগে, মানে আমি ঘরত আনি পেলায় জাতীয় পতাকাখন যতে ততে বা অন্য কোনো যিকোনো ঠাইত আমি কি করব নো জাতীয় পতাকাখন ওলোমাই থব নোৱাৰো বা এনে করব নালাগে। তারপা কৈছে যে সভাকক্ষ বা সভাথলীত বক্তার সুকাষে জাতীয় পতাকাখন থাকিব লাগে। যদি কোনো সভাকক্ষত যদি বক্তার
সন্মুখত যদি জাতীয় পতাকা ৰাখিব বিচৰা যায় ডাঙৰ সভা সমিতিত তেনেহলে বক্তাৰ সদায় সোঁফালেহে ৰাখিব লাগে, বাওঁফালে ৰাখিব নালাগে। পতাকাখন লৈ সমদল উলিয়ালে পতাকা বহন কৰা ব্যক্তিজন সদায় একেবাৰে আগত থাকিব লাগে। ছাত্ৰ-ছাত্ৰীসকল, আমি কেতিয়াবা বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান পাতিলে প্ৰায় সমদল বা শোভাযাত্ৰা আদি উলিয়াওঁ, আৰু এই সমদলত ধৰা আমি বিভিন্ন ধৰণৰ সমদল আমি বিভিন্ন ধৰণৰ সাংস্কৃতিক কাৰ্যক্ৰমৰ বিভিন্ন অংশ ধৰা গায়ন বায়ন হওক বা ধৰা বিহু দল বা অন্যান্য কৃষ্টি সংস্কৃতি প্ৰদৰ্শন কৰি শোভাযাত্ৰাবিলাক উলিওৱা তোমালোকে নিশ্চয় দেখিছা। কিন্তু এই শোভাযাত্ৰাত যদি আয়োজকে যদি ভাবে যে জাতীয় পতাকা তাত আমি লৈ যাম, তেতিয়া কিন্তু সেই শোভাযাত্ৰাৰ একেবাৰে প্ৰথম সমদলতে কি কৰিব লাগিব, আমি জাতীয় পতাকাখন লৈ যাব লাগিব। মানে এনেকুৱা হ'ব নালাগে যে প্ৰথমতে অন্য কোনো বেলেগ পতাকা আমি লৈ গ'লোঁ আৰু একেবাৰে লাষ্টত বা মাজত আমি কি কৰিছোঁ জাতীয় পতাকাখন লৈ গৈছোঁ, এনেকুৱা হ'ব নালাগে। সদায় জাতীয় পতাকাখন কি হ'ব লাগিব, আমাৰ দেশৰ বাবে যিহেতু ই অতি গৌৰৱ ঐতিহ্য, ই আমাৰ সন্মান বা স্বাভিমান, সেইবাবে জাতীয় পতাকাখন আমি সদায় সমদলৰ একেবাৰে আগত একেবাৰে সন্মুখত যিজন ব্যক্তি যায় তেওঁ কি কৰিব লাগিব, এই জাতীয় পতাকাখন ধৰি নিব লাগিব। তাৰপিছত ক'লে যে আমাৰ দেশত অনুষ্ঠিত হোৱা আন্তঃৰাষ্ট্ৰীয় খেল সমাৰোহ আদিত অইন ৰাষ্ট্ৰৰ পতাকাৰ সৈতে একে শাৰীত আমাৰ পতাকাখন থাকে, পতাকাখন একেবাৰে প্ৰথমত সোঁফালে থাকে। মানে এইটো কিন্তু আমাৰ দেশৰ ভিতৰত যদি খেল খেলোৱা যায়, ধৰা আমাৰ দেশত খেল আয়োজন কৰিছে, ধৰা ক্ৰিকেটেই হওক বা ভলীবল ফুটবল এনেকুৱা কিবা খেল অনুষ্ঠিত কৰিছে আৰু তাত ধৰি ল'লোঁ আমি 5খন দেশে অংশগ্ৰহণ কৰিছে, তেতিয়া যেতিয়া খেলৰ উদ্বোধনী সমাৰোহ যেতিয়া হয় সেই সময়ত সেই 2টা দেশৰ ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰা যায়। কিন্তু আমাৰ দেশৰ ভিতৰত যদি সেই খেলখন পতা যায় তেনেহ'লে আমাৰ দেশৰ ভিতৰত খেলখন পাতিলে কি হ'ব, আমাৰ ৰাষ্ট্ৰীয় পতাকাখন আমি কি কৰিম, আমাৰ সেই যিটো ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰা যিটো শাৰী থাকে সেই শাৰীটোৰ একেবাৰে প্ৰথমতে সোঁফালে আমাৰ ৰাষ্ট্ৰীয় পতাকাখনক স্থান দিব লাগে। ছাত্ৰ ছাত্ৰীসকল, ৰাষ্ট্ৰীয় পতাকা ব্যৱহাৰৰ এই নিয়মকেইটা তোমালোকে একেবাৰে গোটেই জীৱনৰ বাবে মনত ৰাখিবা, এইকেইটা আমাৰ বাবে অত্যন্ত প্ৰয়োজনীয়। আৰু যদি কোনোবাই এই নিয়মকেইটা কেতিয়াবা যদি কোনোবাই ধৰা অৱমাননা কৰা যেন দেখা যায় তেনেহ'লে তেওঁলোকক আমি পৰাপক্ষত যদি কোনোবা অজ্ঞ ব্যক্তি এনে কাম কৰে আমি বুজাই দিব লাগে। ইয়াৰ পিছত দিছে যে বিশ্বৰ যিকোনো ঠাইত জাতীয় পতাকাখনে আমাৰ নিজৰ দেশৰ চিনাকি দিয়ে, এই পতাকা আমাৰ গৌৰৱ, জাতীয় পতাকাখনক সন্মান কৰাটো আমাৰ কৰ্তব্য। গতিকে আমাৰ যি জাতীয় পতাকা আছে ই আমাৰ দেশৰ সকলো মানে আমি দেশৰ বাহিৰৰ যিকোনো ঠাইত এই জাতীয় পতাকাখন আমাৰ দেশক চিনাকি দিয়ে। ধৰা যেনে কেতিয়াবা যেতিয়া আন্তঃৰাষ্ট্ৰীয় খেলবিলাক হৈ থাকে তেতিয়া দেখা পাবা যে যেতিয়া ভাৰতে ধৰা খেলত এটা ভাল উন্নত প্ৰদৰ্শন কৰাৰ লগে লগে আমাৰ দেশৰ সমৰ্থকাৰীসকলে আমাৰ পতাকাখন লৈ পেলাই ধুনীয়াকৈ এনেকৈ জোকাৰে, তেতিয়া আমি গম পাই যাওঁ যে সেইসকল হয়তো আমাৰ ভাৰতৰ নাগৰিক বা আমাৰ ভাৰতৰ প্ৰতি তেওঁলোকৰ মানে তেওঁলোক আমি আমাৰ ভাৰতৰ শুভাকাংক্ষী ব্যক্তি। গতিকে এইদৰে আমাৰ জাতীয় পতাকাখন আমাৰ দেশৰ বাহিৰতো আমাক চিনাকি দিয়ে। গতিকে এই পতাকাখন আমাৰ গৌৰৱ, গতিকে জাতীয় পতাকাখনক সন্মান কৰাটো আমাৰ কৰ্তব্য। যিহেতু আমি ভাৰত দেশৰ নাগৰিক, এই দেশৰ হাৱা পানী খাই যিহেতু আমি আছোঁ, এই দেশ আমাৰ বাবে অতিকে আপোন, সেইবাবে আমাৰ এই দেশৰ যিখন আমাৰ জাতীয় পতাকা এই পতাকাখনক সন্মান কৰাটো আমাৰ অত্যন্ত এটা প্ৰয়োজনীয় বিষয় আৰু ই আমাৰ কৰ্তব্যৰ ভিতৰত পৰে। জাতীয় পতাকাখন লগে ভাগে আকৌ আহা বুলি কৈছে। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে এটা কাম কৰিবা, জাতীয় পতাকাখন তোমালোকে সকলোৱে আঁকিব যত্ন কৰিবা। ইয়াতে কেনেকৈ আঁকিব লাগে ধুনীয়াকৈ ইয়াত নিৰ্দেশনা দিয়া আছে যে 9 চেণ্টিমিটাৰ দীঘল এডাল ৰেখা আঁকি ল'ব দিলে, তাৰপিছত ৰেখাডালৰ দুই মূৰে সমকোণ উৎপন্ন হোৱাকৈ 6 চেণ্টিমিটাৰ দীঘলকৈ এডাল ৰেখা আঁকিব দিছে। চোৱা ছাত্ৰ ছাত্ৰীসকল, ইয়াতে কাষত দেখুৱাইও দিয়া হৈছে, শিক্ষকৰ সহায় ল'বলৈ কৈছে যদি প্ৰয়োজন হয়। ৰেখাডালৰ মূৰ দুটা পেঞ্চিলেৰে সংযোগ কৰি আন এডাল ৰেখা আঁকিব দিছে। ওপৰৰ পৰা 2 চেণ্টিমিটাৰ আঁতৰত পথালিকৈ আন এডাল ৰেখা আঁকিব দিছে। এনেদৰে আমাৰ জাতীয় পতাকাখন আমি আঁকিবলৈ সক্ষম হ'ম। ছাত্ৰ ছাত্ৰীসকল, নিশ্চয় তোমালোকে আমাৰ জাতীয় পতাকাৰ বিষয়ে মই তোমালোকৰ লগত যিখিনি কথা আলোচনা কৰিলোঁ নিশ্চয় তোমালোকে বুজি পাইছা। এই কথাকেইটা তোমালোকে মনত ৰাখিবা আৰু আশা কৰোঁ তোমালোকে মোৰ এই ভিডিঅ'টোৰ দ্বাৰা কিছু পৰিমাণে হ'লেও উপকৃত হ'বা। আৰু যদি তোমালোকে বিচাৰা যে এই ভিডিঅ'টো তোমালোকে তোমালোকৰ লগৰ আন ছাত্ৰ ছাত্ৰীসকলৰ লগতো শ্বেয়াৰ কৰিব পাৰা আৰু মই এনেধৰণৰ শৈক্ষিক বিষয়ত সহায় হোৱাকৈ আৰু কিছু ভিডিঅ' প্ৰস্তুত কৰিবলৈ যত্ন কৰিম। গতিকে যাতে তোমালোকে মোৰ এই ভিডিঅ'সমূহ পোৱা সহজে পোৱা তাৰ বাবে তোমালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা। ধন্যবাদ।